Jyotikamixyt মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো फ्रेंड्स এই যে পিন্ধি আছো কাপোৰজোৰ এজোৰ সম্পূৰ্ণ লেছৰ কাপোৰ আৰু সাইডত এক কিনি আনা এটা পটি লগাই দিছো ইয়াতে গোল্ডেন কালাৰ ইউজ কৰিছো আৰু কেনেকৈ কাপোৰজোৰ কৰিছো সাংগৈ হাতছো এই গেৰো ডিজাইনত দিছো এখিনি আৰু আপোনালোকে পাৰ্টি এডিট কাপোৰজোৰ পিন্ধিব পাৰিব মই কন্ট্ৰাস্ট কৰিছো মেখেলাখন মুগা ৰং দিছো ব্লাউজটো মুগা ৰঙৰ পিন্ধিব পাৰে আৰু কেনেকৈ কৰিলো নতুন ডিজাইনৰ এটা লেছ লৈ কৰিছো আহক তেন্তে फ्रेंड्स ভিডিওটোৰ মাজলৈ যাওঁ লেছ ইউজ কৰিছো ইয়াতে এয়া আৰু ইয়াতে মাইকা দিছো ইয়াতে গোল্ডেন কালাৰ দিছো কেনেকৈ কৰিছো চাংগৈ আহক फ्रेंड्स এয়া চাদৰ মেখেলাজোৰ ৰঙা এটো হৈছে পলিপাটৰ কাপোৰ মই অৱশ্যে ৰঙা মেখেলাখনত নকৰো কন্ট্ৰাস্টত কৰিছো ব্লাউজটো কৈছে আপোনালোকে দেখিছেও মই ইয়াতে মুগা ৰঙৰ ব্লাউজ লৈছো মেখেলাখনো মুগা ৰঙৰ লৈছো আৰু এই চাদৰখন এয়া লেছডাল কাখত মানে মেচিনৰ মানে সিলাই দিছো মেচিনতে আৰু সিলাই থকা দেখুৱা নাই আপোনালোকে জানিবই গোটেই সাইডটোত মই লেছখিনি লগাই ললো আৰু এই নতুন ধৰণৰ দুবিধ লেছ লৈছো বগা আৰু এ হালধীয়া বগা ৰঙৰ সেই লেছখিনি অৱশ্যে নতুন হয় মই এই লেছখিনি আনিছিলো বেলেগ এটা কামৰ কাৰণে ভাবিলো এটোতে এটা ডিজাইন দি চাওচোন আৰু এটো লৈছো এটা পাৰ্ল কালাৰ গোল্ডেন কালাৰ হয় আৰু এই কালাৰটোৱে মই ইউজ কৰিম ইয়াতে পাটত আৰু আপোনালোকে চাই থাকিলে নিশ্চয় গম পাব দাম 25 টকা এক্ৰিলিকৰ যিবোৰ বটল ন সেইবোৰৰ দামৰ সৈতে একে আৰু প্ৰথম এটো লৈছো এটা আঠা আৰু আঠাটো আপোনালোকে জানে সদায় দিয়ে আছো আৰু এই ধৰণৰ লেছটো এয়া প্ৰথমতে মই এই গোল অংশখিনি উলিয়াই লম আৰু এনেকৈ লেছখিনি প্ৰথমতে কেচি এখনৰ সহায়ত এই গোল গোল অংশখিনি কাটি ললো আৰু এটা ইউনিক লেছ পাইছো নহয় নে আৰু এয়া পাইছো হালধীয়া লেছ এই দুইখিনি মিলাই পেলাই মই কি ধৰণে কৰো আপোনালোকে দেখিব অৱশ্যে দেখিছে প্ৰথমতে ভিডিওটোত মই যেহেতু কাপোৰজোৰ পিন্ধি আপোনালোকক দেখুৱাইছোৱে তথাপি ভাবিলো কেনে ধৰণে কৰিছো অকনমান দেখুৱাই দিলে নিশ্চয় ঘৰতে আপোনালোকে কৰি ল'ব পাৰিব আৰু এটো লৈছো এটা 3D আউটলাইনাৰ আৰু মই কোনো ধৰণৰ আঁকি লোৱা নাছিলো কাপোৰখনত 3D আউটলাইনাৰটো দি পেলাই মই এনে ডিজাইন এটা কৰি লৈছিলো আৰু এনেকৈ পাটৰ শেপ এটা দি পেলাই এয়া এডাল মিহি ব্ৰাছৰ সহায়ত পাতখিনি এনেকৈ আঁকি লৈছিলো আৰু পাটৰ মাজে মাজে আগৰ কেইবাটাও ভিডিওত মই লেছৰ কাপোৰ আপোনালোকক দেখুৱাই ৰাখিছো নিশ্চয় আপোনালোকে যদি নাই চোৱা যিসকলে চাব আৰু যিসকলে চাইছেটো বহুত মৰম দিছে তাৰ বাবে অশেষ ধন্যবাদ পুনৰ এবাৰ জনাইছো আৰু এনেকৈ ধুনিয়াকৈ মিহি মিহিকৈ এয়া পাতসমূহ সোণালী ৰঙেৰে দি দিছো ইয়াতে মই গোল্ডেন কালাৰে ইউজ কৰিছো আৰু এটো গ্লিটাৰো ইউজ কৰি মাজে মাজে আৰু বৰ বেছি ৰং ব্যৱহাৰ কৰা নাই এটা ৰঙেৰে গোটেই কাপোৰজোৰ কৰিম মাত্ৰ লেছৰ দুটা ৰং লৈছো হোৱাইট কালাৰৰ লেছটো আৰু হালধীয়া ৰঙৰ লেছটো এনেকৈ মিহি মিহি পাত ক্ৰমান্বয়ে দি গলো আৰু মই আগতে কৈছো কোনো ধৰণৰ পৰিকল্পনা নকৰাকৈ মই কাপোৰখনৰ ওপৰতে খালি কৰি যাওঁ আৰু শেষত ধুনিয়া ডিজাইন এটা হৈ যায় আপোনালোকে চাই থাকক মই কি কৰো নেজানো এতিয়াও এয়া প্ৰথমতে 3D আউটলাইনাৰ দি আঁকি লৈছো আৰু পাতসমূহ আঁকি গৈ আছো তাৰ পিছত ডিজাইন কৰিম ডিজাইনৰ কাৰণে প্ৰথমতে মই এয়া লেছসমূহ বহাই লৈছো কি ধৰণৰ কি ডিজাইন হয় নেজানোগৈ এ বহাই দিছো তাৰ পিছত মই ধুনিয়াকৈ আঠা লগাই দিম আৰু ইয়াত বগা আৰু হালধীয়া লেছটো দিছো আৰু এটো লেছ ইউনিক নহয় নে আৰু এটো লেছৰ ডিজাইনটো আজি প্ৰথম দিছো আগতে নাই দিয়া অৱশ্যে বেলেগ বেলেগ ধৰণৰ লেছ দি কৰিলে খুবেই ভাল লাগে ইয়াতে ৰঙা যিহেতু হালধীয়া আৰু বগাটো জিলিকি উঠিছে নহয় নে আৰু এয়া চাকচোন সোণালী ৰঙৰ যেটো কালাৰ মিহি ব্ৰাছ এডালৰ সহায়ত এনেকৈ লেছখিনি পাতি লৈ পাতসমূহ যত দিম বুলি ভাবিছো দি গৈছো আৰু মাজে মাজে এয়া মিহি মিহিকৈ এয়া ঠাৰি দি দিছো আৰু এনেকৈ গোটেই কাপোৰজোৰ সম্পূৰ্ণ কৰিম গেৰো ডিজাইনত কৰিছো আপোনালোকে দেখিছে আৰু যত মন যায় ততে মই পাত দি দিছো আৰু এনেকৈ আচলটো ডাঙৰ দুপাহ ফুল দিছো মাজত মিহিকৈ এপাহ দিম এয়া মোৰ এপাহ ফুল হৈ গৈছে তাৰ পিছত ইয়াতে কিনিবলৈ পোৱা সৰু সৰু মাইকা গোটেই কাপোৰজোৰত অৱশ্যে মাইকা নিদু বহুত জিলিকি যাব যেহেতু এনিও ৰঙা আৰু সেই কাৰণে মই বহুত বেছি হেভি ওয়াৰ্ক কৰা নাই মানে যিখিনি গেৰো ডিজাইনৰ হেখিনি বহুতখিনি কৰিছো সেই কাৰণে আচলত মাত্ৰ দুপাহ ফুল দিছো আৰু মাজত এপাহ হালধীয়া ফুল দিছো আৰু এনেকৈ কাপোৰজোৰ সম্পূৰ্ণ কৰিছো আপোনালোকৰ নিশ্চয় ভাল লাগিছে ইমান সময়লৈকে যদি মোৰ ভিডিওটো চাই আছে অশেষ ধন্যবাদ জনাইছো আৰু আপোনালোকে লাইক দিবলৈ নাপাহৰিব প্লিজ লাইক দিব আৰু ধুনিয়া কমেন্ট কৰিব বুলি আশা কৰিছো আৰু এনেকৈ মাইকা লগাই দিছো আপোনালোকে বেলেগ ধৰণৰ পাথৰো লগাব পাৰে মই সৰু সৰু মাইকা সবতে লগোৱা নাই অৱশ্যে বগাখিনিত নাই লগোৱা ইয়েলো কালাৰ যিখিনি ফুল আছে তাতে লগাই দিছো
আৰু এনেকৈ কাপোৰযোৰ খুব কম সময়ৰ ভিতৰতে হৈ গৈছিল আপোনালোকে পাৰ্টি এডিট এনেকুৱা কাপোৰ পিন্ধি যাবলৈ ভাল পাব আৰু ভালো লাগিছে নহয়নে এয়া চাওকচোন আচলত যেতিয়া লেচখিনি মানে লগাই দিয়াৰ পিছত মাইকাখিনি লগাই দিলোঁ খুব ধুনীয়াকৈ জিলিকি উঠিছে কেমেৰাত কিমান ধুনীয়া দেখিছে নাজানো কিন্তু ৰিয়েলত কাপোৰযোৰ খুবেই ভাল লগা হৈ পৰিলে বৰ বেছি দামী নহয় পলিপাটৰ কাপোৰ তথাপি কাপোৰযোৰ দামী হৈ পৰিল লেচখিনি লগাই দিয়াৰ লগে লগে আৰু এনেকৈ গোটেই চাদৰখন সম্পূৰ্ণ কৰিছিলোঁ মাজতো এনেকৈ এটা ডিজাইন দিবলৈ ট্ৰাই কৰিছিলোঁ আৰু সেয়া সাইডে সাইডে কেইপাহমান হালধীয়া ফুল দি এনেকৈ দি দিছিলোঁ এই আচলত দুপাহ ফুল ডাঙৰ দিছোঁ আৰু মাজত এপাহ এয়া সৰু হালধীয়া ফুল কৰি দিছোঁ যিখিনি গেৰো ডিজাইন কৰিছিলোঁ সেইখিনি অৱশ্যে বহলকৈ দিছিলোঁ আৰু এয়া চাওকচোন বগা আৰু হালধীয়াৰ লগত খুবেই ধুনীয়া হৈ পৰিছে নহয়নে আৰু এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেয়ে আজি আপোনালোকৰ ওচৰলৈ আকৌ লেচৰ কামৰ এই কাপোৰযোৰ লৈ আহিলোঁ এয়া চাওকচোন এতিয়া ফাইনেল লুকটো আপোনালোকক দেখুৱাম অৱশ্যে মই গোটেই কাপোৰযোৰতে মাইকা লগোৱা নাই মাজৰ ডিজাইনখিনি আৰু আচলত লগাইছোঁ আৰু মাজে মাজে সেয়া অকণ ফুল দিছোঁ নহ'লে বেছি হেভি হ'ব মেখেলাখন যিহেতু ব্ৰাউন কালাৰ লৈছিলোঁ মানে মুগা ৰঙৰ মেখেলা এয়া টচ মুগা ঠিক নহয় আৰু তেনেকুৱা ধৰণৰ মেখেলা এখনে লৈছিলোঁ আৰু এই মেখেলাখনত যিহেতু চাদৰখন ৰঙা ফুল দিছিলোঁ আৰু বগাখিনি বগাই থাকিল আৰু হালধীয়া পাতখিনি মানে সোণালী নিদি হালধীয়া দিছিলোঁ সিমানে পাৰ্থক্য দুই চাদৰ মেখেলাযোৰত আৰু ব্লাউজটো ইচ্ছা কৰিলে আপোনালোকে ফুল দিবও পাৰে বা নিদিবও পাৰে মই দি লোৱা নাছিলোঁ আৰু এনেকৈ মেখেলাখনত দুপাহ ডাঙৰকৈ ফুল দিছিলোঁ আৰু চাদৰখনত এনেকৈ এয়া মেখেলাখন সম্পূৰ্ণ হৈ গৈছিল আৰু চাদৰখনো তেনেকৈ সম্পূৰ্ণ কৰিছিলোঁ ইয়াতে য়েল্লো কালাৰ ইউজ কৰিছোঁ বুলি কৈছোঁ পাতত আপোনালোকে দেখিছে আৰু সেইটো এক্ৰিলিকৰ কালাৰ ইউজ কৰিছোঁ আৰু ব্ৰাছ এডালৰ সহায়ত পাতখিনি ধুনীয়াকৈ দি দিছিলোঁ এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ হৈছিল ফ্ৰেমত কৰিছিলোঁ যিহেতু মেখেলাখন চিলোৱা আছিল সেইকাৰণে ফ্ৰেম লগাই লৈছিলোঁ নহ'লে ইফালে সিফালে লাগি যাব পাৰে সেয়ে মই সম্পূৰ্ণ এনেকৈ ফ্ৰেম কৰি পেলাই কৰিছিলোঁ আৰু পলিপাটৰ কাপোৰ কৰিছিলোঁ যেতিয়া আচল মানে গেৰো ডিজাইনখিনিহে মই পাৰি লৈছিলোঁ যেতিয়া আচলত কাম কৰিছিলোঁ তেতিয়া মই ফ্ৰেমেই লগাই লৈছিলোঁ এয়া মাজৰ অংশখিনিৰ সৈতে সম্পূৰ্ণ কাপোৰযোৰ হৈ গৈছিল ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আৰু কাষৰ যিটো সোণালী ৰঙৰ লেচ সেইকাৰণে সোণালী ৰঙৰ পাত দিলোঁ মেখেলাখনো মুগা ৰং যিহেতু মিলি গৈছিল আৰু গোটেই কাপোৰযোৰ আপোনালোকক দেখুৱালোঁ আপোনালোকে নিশ্চয় ভাল পাইছে নহয়নে আৰু যদি কোনোবাই অৰ্ডাৰ কৰোঁ বুলিও ভাবে নিশ্চয় অৰ্ডাৰ কৰিব পাৰিব মই আপোনালোকৰ অৰ্ডাৰ ৰাখিবলৈ নিশ্চয় ট্ৰাই কৰিম আৰু এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ